I do to see this back. <inaudible> হেল্ল' এভৰি ওৱান ৱেলকাম বেক টু একজাম ক্ৰেকাৰ আজি আমি ডিছকাছ কৰিম কেইটামান ইম্পৰ্টেণ্ট ষ্টেটিক জিকে যিখিনি আপোনালোকৰ ডি এইচএছ বা গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ আৰু বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামৰ কাৰণে আপোনালোকৰ হেল্প হ'ব প্ৰথমতে মই আপোনালোকক সুধি লৈছোঁ যে মোৰ ভইচটো সকলোৱে ভালকৈ শুনি আছেনে নাই এটা কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি দিব সকলোৱে ঠিক আছে তাৰপাছতে আমি চেচনটো ষ্টাৰ্ট কৰিম আৰু সকলোৱে যাতে শ্বেয়াৰ কৰিব ভিডিঅ'সমূহ যাতে সকলোৱে জইন হ'ব পাৰে য়েছ গুড ইভিনিং এভৰি ওৱান গুড ইভিনিং প্ৰণৱ জে বি ষ্টাৰ গায়ত্ৰী হিমাংশু অ'কে অ'কে গুড ইভিনিং হিৰণ্য চ' ভইচটো ভালকৈ শুনি আছেনে নাই সকলোৱে এবাৰ কমেণ্ট কৰি দিব তাৰপিছতে আমি ষ্টাৰ্ট কৰিম আৰু আপোনালোকে সকলোৱে জানে যে মই অলৰেডি আন একাডেমী প্লেটফৰ্মত আছোঁ চ' আন একাডেমীক মোক ফ'ল' কৰিবৰ কাৰণে নাপাহৰিব এপটো ডাউনলোড কৰি পেলাই ঠিক আছে আৰু তাতে বিভিন্ন ধৰণৰ কৰ্চেছসমূহ আছে আছাম স্পেচিফিক আছাম এ বি এছ চিৰ কাৰণে চ' যিসকলে প্ৰিপেয়াৰ কৰি আছে তেওঁলোকে তাৰপৰা প্ৰিপেয়াৰেশ্যনসমূহ ষ্টাৰ্ট কৰিব পাৰে চ' গুড ইভিনিং য়েছ গুড ইভিনিং এভৰি ওৱান ডিম্পী চুৰেণ বৰুৱা অ'কে চ' আজিৰ চেচনটো বহুত ইম্পৰ্টেণ্ট হ'ব গৈ আছে আপোনালোকৰ যিসকলৰ জি কে প'ৰ্চনটো বহুত ইম্পৰ্টেণ্ট হয় আজিকালি এক্সামৰ কাৰণে মেইনলি ৰাইট যোনটো আপোনালোকৰ আহি আছে ডি এইচএছৰ এক্সামৰ কাৰণে জি কে পাৰ্টটো ইম্পৰ্টেণ্ট এণ্ড গ্ৰেড থ্ৰী এণ্ড গ্ৰেড ফ'ৰ পষ্টসমূহৰ কাৰণেও ইম্পৰ্টেণ্ট চ' আহক আমি প্ৰথমটো কুৱেশ্যন আৰম্ভ কৰোঁ কুৱেশ্যন নম্বৰ ওৱান আপোনালোকে দেখিছে হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান হু হেভ অ'ৰ্ণ দ্য নবেল প্ৰাইজ ছ' প্ৰথমতে কৈছে যে ন'বেল পুৰস্কাৰ লাভ কৰা প্ৰথম ভাৰতীয় কোন আছিল প্ৰশ্নটো সুধিছে ইয়াতে অ'কে চ' নবেল পুৰস্কাৰ লাভ কৰা প্ৰথম ভাৰতীয় কোন হ'ব চি ভি ৰমন ৰবীন্দ্ৰনাথ টেগৰ এন জৱাহৰলাল নেহেৰু দেন খুৰানা এই জি খুৰাণা চ' কোনটো হ'ব ইয়াৰ শুদ্ধ উত্তৰ য়েছ ইট ইজ অপশ্যন বি আশু ৰাম তেওঁলোকৰ উত্তৰটো শুদ্ধ হৈছে ৰবীন্দ্ৰনাথ টেগৰ তেখেতে প্ৰথমতে আমাৰ নবেল পুৰস্কাৰ লাভ কৰিছিলে অ'কে তেখেতক গুৰুদেৱ বুলিও কোৱা হয় ৰবীন্দ্ৰনাথ টেগৰ তেওঁৰ যোনটো কম্প'জিশ্যন যদি জনগণ মন অধিনায়ক জয় সে ইণ্ডিয়াৰ নেশ্যনেল এনথেম আৰু আমাৰ চোনাৰ বাংলা বাংলাদেশৰ এনথেম হিচাপে বিশেষকৈ এতিয়া আছে আৰু টেগৰে কি কৰিছে তেওঁক নাইট সুড উপাধি দিয়া হৈছিলে কিন্তু জালিয়ানবাগৰ যোনটো হত্যাকাণ্ড হৈছিলে তাৰ কাৰণে ঊনৈছশ ঊনৈছ চনত তেওঁ নাইট সুড উপাধিটো ব্ৰিটিছ চৰকাৰক ঘূৰাই দিছিলে অ'কে নেক্সট চাওঁ কুৱেশ্যন নম্বৰ টু দ্য ষ্টেপল ফুড অফ বেদিক আৰিয়ন ৱাছ চ' বৈদিক আৰ্যসকলৰ মুখ্য খাদ্য কি আছিলে সুধিছে ষ্টেপুল ফুড মানে মুখ্য খাদ্য বেদিক যুগত কি আছিলে বাৰ্লি ৰাইচ মিল্ক এণ্ড ইটচ প্ৰডাক্ট ৰাইচ পালচেছ এণ্ড ভেজিটেবলছ এণ্ড ফ্ৰুইটছ ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব য়েছ ডেট ইজ অপশ্যন বি মিল্ক এণ্ড ইটচ প্ৰডাক্ট চ' গাখীৰ বা গাখীৰৰ পৰা তৈয়াৰ কৰা যোনবিলাক প্ৰডাক্ট আছিলে সেইবিলাক বৈদিক আৰ্যসকলৰ মুখ্য খাদ্য আছিলে ষ্টেপল ফুড আছিলে য়েছ অপশ্যন বি ইজ দ্য ৰাইট অপশ্যন এণ্ড বৈদিক যুগৰ কথা আপোনালোকে হয়তো জানেই ফিফটিন হাণ্ড্ৰেড বি চিৰ পৰা ছিক্স হাণ্ড্ৰেডৰলৈকে আৰ্লিভেদিক বা ৰিগভেদিক পেৰিয়ড বুলি কোৱা হয় ঠিক আছে তেওঁলোকে মেইনলি কেটেল পিপ পিপল কিপ কেটেল কিপিং পিপল আছিলে আৰু তেওঁলোকে গাখীৰ আৰু গাখীৰৰ পৰা বনোৱা খাদ্যসমূহ মেইনলি গ্ৰহণ কৰিছিলে ঠিক আছে নেক্সট চাওঁ কুৱেশ্যন নম্বৰ থ্ৰী দ্য ৱৰ্ড সত্যমেৱ জয়তে ইন দ্য ষ্টেট এম্বলেম অফ ইণ্ডিয়া ৱেৰ টেকেন ফ্ৰম এই শব্দটো ক'ৰ পৰা লৈছে সত্যমেৱ জয়তে শব্দটো ক'ৰ পৰা লোৱা হৈছে ঋগবেদৰ পৰা মৎস্যপুৰাণৰ পৰা ভাগৱত গীতা মুণ্ডকা উপনিষদ ছ' হোৱাট উইল বি দ্য ৰাইট আনচাৰ য়েছ ইট ইজ অপশ্যন ডি ডেট ইজ মুণ্ডকা উপনিষদ মুণ্ডকা উপনিষদৰ পৰা আমাৰ সত্যমেৱৰ জয়তে যোনটো এম হয় ষ্টেট এম্বলেম্বৰ চ' সেইটো মেইনলি লোৱা হৈছে য়েছ অপশ্যন ডি ইজ দ্য ৰাইট অপশ্যন চ' নেক্সট আহিলোঁ কুৱেশ্যন নাম্বাৰ ফ'ৰ মহাভাষ্য ৱাজ ৰিটেন বাই মহাভাষ্যখন কোনে লিখিছিলে হিষ্ট্ৰীৰ প্ৰশ্ন হয়তো গাৰ্গী মনু বান বানাসুৰ চৰি বানা পতাঞ্জলি চ' শুদ্ধ উত্তৰটো কি হ'ব মহাভাষ্য য় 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 য়েছ ইট ৱাজ ৰিটেন বাই পতঞ্জলি পতঞ্জলীয়ে এখন লিখিছিলে পতঞ্জলিৰ এখন ইম্পৰ্টেণ্ট ক্ৰিয়েটাৰ হয় মহাভৈশ্য অকে আৰু মনত ৰাখিব পানী নীয়ে কি লিখিছিলে অষ্টাদ্ধ লিখিছিলে ঠিক আছে আৰু ময়ান ৰুলাৰ চ'ল ষ্টেটাছ টু অভাৰকাম ফাইনেন্সিয়েল ক্ৰাইচিছ দিছ ইজ মেনচন ইন দ্য মহাভৈশ্য মহাভ্যত মৌৰ্যসকল মৌৰ্য ৰুলাৰসকলৰ কথা লিখা আছিলে মেইনলি ঠিক আছে নেক্সট আহিলো কুৱেশ্যন নম্বৰ ফাইভ ফলিং পেট্ৰনাইজেণ্ড বুদ্ধিষ্ট কাউঞ্চিল দ্বিতীয়খন বৌদ্ধ পৰিষদৰ পৃষ্ঠপোষকতা য়েছ দ্বিতীয় বৌদ্ধ পৰিষদ বা ছেকেণ্ড বুদ্ধিষ্ট কাউন্সিল কোনে পৃষ্ঠপোষকতা কৰিছিলে চিচুনাগ ধনানন্দ কালাচোকা নে অজাত শত্ৰু য়েছ দ্য ৰাইট অপশ্যন হিয়েৰ চাওক আপোনালোকে এই চাৰ্টখন আপোনালোকক মই দিছোঁ অভিয়াছলি ছেকেণ্ড বুদ্ধিষ্ট কাউঞ্চিল কালাচোকা হ'ব শুদ্ধ উত্তৰ অপশ্যন চি ইজ দ্য ৰাইট অপচন চ' ফাৰ্ষ্ট বুদ্ধিষ্ট বুদ্ধিষ্ট কাউন্সিলৰ বিশেষকৈ পৃষ্ঠপোষকতা কৰিছিলে অজাত শত্ৰু অ'কে দেন ছেকেণ্ড বুদ্ধিষ্ট কাউন্সিলৰ কালাচোকা থাৰ্ড বুদ্ধিষ্ট কাউঞ্চিল অশোক ফ'ৰ্থ বুদ্ধিষ্ট কাউন্সিল কনিষ্কা অ'কে এইখন ইম্পৰ্টেণ্ট বুদ্ধিষ্ট কাউঞ্চিল হয় মনত ৰাখিব প্ৰথম বুদ্ধিষ্ট কাউঞ্চিলখনত চুত্ত পিতকা বাই আনন্দ এণ্ড বিনয়া পিতকা বাই উপালী চুত্ত পত্যকা আৰু বিনয়া পিটিকাখনৰ লিখি লিখা গৈছিলে ছেকেণ্ড বুদ্ধিষ্ট কাউন্সিলখন কালাচোকাই কৰিছিলে ভেনু ক'ত আছিলে বৈশালীত কৰিছিলে থাৰ্ড বুদ্ধিষ্ট কাউন্সিলখন অভিধামৰ পিতকাখন লিখিছিলে অশোকে পেট্ৰনাইজ পেট্ৰনাইজ কৰিছিলে ফ'ৰ্থ বুদ্ধিষ্ট কাউন্সিলখন কনিষ্ক পাতিছিলে কাশ্মীৰত পাতিছিলে এইখন মনত ৰাখিব ঠিক আছে নেক্সট আহিলোঁ কুৱেশ্যন নম্বৰ ছিক্স হু ৱাজ দ্য গ্ৰীক এম্বেচাডাৰ ইন মৰিয়ান ক'ৰ্ট মধ্য ৰাজসভাত গ্ৰীক ৰাষ্ট্ৰদূতজন কোন আছিল আলেকজেণ্ডাৰ মেগাষ্টানিক্স প্লেট' এৰিষ্টটল চ' হোৱাট উইল বি দ্য ৰাইট আনচাৰ ছ' গ্ৰীক এম্বেচেডৰ মৌৰ্যসকলৰ দিনৰ ৰাজ্যসভাত কোন আছিলে ডেট ইজ মেগাষ্টেনিছ ৰাইট অপশ্যন বি ইজ দ্য ৰাইচ ছিক্সৰ অপশ্যনটো হ'ব বি চ' মেগাষ্টেনিছ তেওঁ গ্ৰীক এম্বেচাদৰ আছিলে মৌ্য ধ চন্দ্ৰগুপ্ত মৌৰ্যৰ শাসনকালত ঠিক আছে তেওঁ এখন কিতাপ লিখিছিলে কিতাপখনৰ নামটো কি আছিলে ইণ্ডিকা চন্দ্ৰগুপ্ত মৌৰ্যই মৌৰ্য সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক আছিলে আমাৰ নন্দ ডাইনেষ্ট্ৰীৰ শেষৰজন ৰুলাৰ ধননন্দক ধনানন্দক পৰাজিত কৰি চন্দ্ৰগুপ্ত মৌৰ্যই মৌৰ্য সাম্ৰাজ্য প্ৰতিষ্ঠা কৰিছিলে আপোনালোকে এনচিয়েণ্ট ইণ্ডিয়ান হিষ্ট্ৰি অ'কে এনচিয়েণ্ট ইণ্ডিয়ান হিষ্ট্ৰি এটা ক্ৰেছ কৰ্চ আছে মোৰ ইউটিউবত ফ্ৰিলি এভেইলেবল আছে যদি আপোনালোকে এনচিয়েণ্ট ইণ্ডিয়ান হিষ্ট্ৰি মোৰ পৰা পঢ়িব বিচাৰিছে সেই প্লে'লিষ্টটো চেক কৰিব এনচিয়েণ্ট ইণ্ডিয়ান হিষ্ট্ৰীৰ ডিটেইলছ মই ক্ৰেছ কোৰ্চটো তাতে আপলোড কৰি থোৱা আছে যদি বিচাৰি নাপায় কমেণ্ট ছেকশ্য়নত ক'ব মই আপোনালোকক লিংকটো প্ৰভাইড কৰি দিম য়েছ নেক্সট আহিলোঁ কুৱেশ্যন নাম্বাৰ ছেভেন হুইচ অৱ দ্য ফলয়িং অৰ্গেনাইজেশ্যন লীড দ্য ফাউণ্ডেশ্যন টুৱাৰ্ডছ দ্য ফৰ্মেশ্যন অফ ইণ্টাৰনেশ্যনেল ছ'চাইটি নেশ্যন নিম্নলিখিত কোনটো সংগঠনে আন্তৰ্জাতিক সমাজ ৰাষ্ট্ৰ গঠনৰ দিশত ভেটিটো কঢ়িয়াই আনিছিল মানে এখন ইম্পৰ্টেণ্ট এটা সংগঠন আছে এছ'চিয়েচন আছে যোনে আমাৰ যোনখিনি ৱৰ্ল্ড ৱাৰ ওৱান হৈছিলে টু হৈছিলে সেই ৱৰ্ল্ড ৱান ৱৰ্ল্ড ৱাৰবিলাক কেনেকৈ শেষ কৰিব লাগে আমাৰ বিশ্ববিলাকৰ মাজত কাণ্ট্ৰিবিলাকৰ মাজত কেনেকৈ শান্তি প্ৰতিষ্ঠা কৰিব লাগে তাৰ কাৰণে কাম কৰিছিলে আৰু সেই নেশ্যন সেই অৰ্গেনাইজেশ্যনটোৰ নাম কি ইয়াতে সুধিছে য়েছ ইট ইজ অপশ্যন এ ডেট ইজ লীগ অফ নেশ্যন অ'কে অপশ্যন এ ইজ দ্য ৰাইট অপশ্যন বিশেষকৈ এইখিনি ৱৰ্ল্ড ৱাৰ ওৱান আৰু টুৰ পৰিপ্ৰেক্ষিতত এই লীগ অৱ নেশ্যন ফৰ্ম কৰিছিলে লীগ অফ নেশ্যন বিশেষকৈ উইড্ৰ' উইলচনে তেখেতে আৰ্কিটেক্ট হয় এই লীগটোৰ বুলি বিশ্বাস কৰা হয় যাৰ কাৰণে উইড্ৰ' উইলচনে ন'বেল প্ৰাইজো পাইছিলে ঠিক আছে আৰু লীগ অৱ নেশ্যন এষ্টাব্লিছ হৈছিলে দহ জানুৱাৰী নাইনটিন হাণ্ড্ৰেড টুৱেণ্টি অ'কে কমেণ্ট ছেকশ্যনত আপোনালোকে ক'ব দহ জানুৱাৰী কি দিৱস হিচাপে পালন কৰা হয় নেক্সট চাওঁ কুৱেশ্যন নম্বৰ এইট হুইচ অৰ্গেনাইজেশ্যন ইজ টাৰ্ম এজ এ চাইল্ড অফ ৱাৰ চ' সেই ৱাৰৰ কাৰণে গঠন হোৱা সংগঠন যিহেতু ছ' সেইটো কি হ'ব অপশ্যন বি এগেইন হ'ব লীগ অফ নেশ্যন ভেৰি ইম্পৰ্টেণ্ট অ'কে চ' লীগ অফ নেশ্যন দহ জানুৱাৰী নাইনটিন টুৱেণ্টি নেক্সট কুৱেশ্যন নাম্বাৰ নাইন হুৱেন ৱাজ আই এল অ' এষ্টাব্লিছ মানে ইণ্টাৰনেশ্যনেল লেবাৰ কেতিয়া ফৰ্ম হৈছিলে ইণ্টাৰনেশ্যনেল লেবাৰ কেতিয়া ফৰ্ম হৈছিলে ফৰ্ম হৈছিলে নাইণ্টিনত ফৰ্ম হৈছিলে ঊনৈছশ ঊনৈছ চনত ছ' অপশ্যন চি আমাৰ ইয়াতে শুদ্ধ উত্তৰ হ'ব আই এল অ'ৰ ফৰ্ম হৈছিলে আই এল অ'ৰ ফুল ফৰ্মটো কি কেতিয়াবা সুধিব পাৰে ইণ্টাৰনেশ্যনেল লেবাৰ অৰ্গেনাইজেশ্যন আই এল অ'ৰ ফুল ফৰ্ম হয় ঊনৈছশ ঊনৈছ চনত এষ্টাব্লিছ হৈছিলে ওৱান এইটি চেভেনখন মেম্বাৰ কাণ্ট্ৰিজ আছিলে আৰু আই এল অৰ হেড কোৱাৰ্টাৰ গেনেভা ছুইজাৰলেণ্ডত আছে ৰাইট য়েছ য়েছ সকলোৰে উত্তৰ শুদ্ধ হৈছে আছাম জি কে গুঞ্জন ৰয় ৰিম্পী জে বি ষ্টাৰ কিং কুনচিক অ'কে কুৱেশ্যন নম্বৰ টেন হুইচ অৱ দ্য ফ'ল'য়িং প্লেচ ইজ দ্য হেড কোৱাৰ্টাৰ অফ আই এম এফ এতিয়া প্ৰশ্নটো সুধিছে ইণ্টাৰনেশ্যনেল মনিটেৰী ফাণ্ডৰ হেড কোৱাৰ্টাৰ ক'ত আছে যেনেভা পেৰি পেৰিছ ৱাশ্বিংটন ডি চি নে হেগ চ' কোনটো উত্তৰ শুদ্ধ হ'ব য়েছ আমাৰ আই এম এফৰ হেডকোৱাৰ্টাৰ আছে ৱাশ্বিংটন ডি চি অপশ্যন চি আমাৰ ইয়াতে শুদ্ধ উত্তৰ হ'ব ঠিক আছে ৱাশ্বিংটন ডি চি ডি চিত আছে আমাৰ আই এম এফৰ হে হেডকোৱাৰ্টাৰ আৰু আই এম এ ফৰ্ম হৈছিলে নাইণ্টিন হাণ্ড্ৰেড ফ'ৰ্টি ফাইভত টুৱেণ্টি চেভেন ডিচেম্বৰ মনত ৰাখিব নাইণ্টিন ফ'ৰ্টি ফাইভ টুৱেণ্টি চেভেন ডিচেম্বৰ আই এ আই এল অ' আই এম এ ফৰ্ম হৈছিলে অ'কে আৰু ইয়াৰ অফিচিয়েল লেংগুৱেজ হয় ইংলিছ আৰু মেনেজিং ডাইৰেক্টৰ হয় খ্ৰীষ্টিনা জৰ্জিভা আৰু চিফ ইকনমিষ্ট হয় ইয়াৰ গীতা গোপীনাথ ভেৰি ইম্পৰটেণ্ট কিয় ইম্পৰটেণ্ট কাৰণ গীতা গোপীনাথ হৈছে প্ৰথমগৰাকী মহিলা চিফ ইকনমিষ্ট অফ আই এম এফ অ'কে আগতে কেতিয়াও মহিলা চিফ ইকনমিষ্ট উইমেনছ চিফ ইকনমিষ্ট আই এম এফৰ হোৱা নাছিলে প্ৰথমবাৰৰ কাৰণে গীতা গোপীনাথ হৈছে আই এম এফৰ চিফ ইকনমিষ্ট চ' ডেট ইজ ৱাই ইট ইজ ইম্পৰটেণ্ট নেক্সট কুৱেশ্যন হু হেড গিভেন ফ'ৰটিন পইণ্ট প্ৰগ্ৰেম ফৰ দ্য ফৰমেশ্যন অফ লীগ অফ নেশ্যন দিছ ইজ অলছ' এ ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন ফৰটিন পইণ্ট প্ৰগ্ৰেম লীভ অফ লীগ অফ নেশ্যনৰ কোনে দিছিলে য়েছ এগেইন ইট ইজ উইড্ৰ' উইলছন যোনে ৰেক'মেণ্ড কৰিছিলে লীগ অফ নেশ্যনৰ ফৰ্মেশ্যনটো চ' তেওঁ ফ'ৰটিন পইণ্ট প্ৰগ্ৰেম দিছিলে ঠিক আছে উইড্ৰ' উইলচনে দিছিলে নেক্সট নেক্সট কুৱেশ্যন নাম্বাৰ টুৱেলভ আণ্ডাৰ হোম ৰেক'মেণ্ডেশ্যন দ্য ইউনাইটেড নেশ্যন জেনেৰেল এচেম্বলি ছাছপেণ্ড দ্য ইউনাইটেড নেশ্যন মেম্বাৰশ্বিপ কাৰ ৰেক'মেণ্ডেশ্যনৰ মতে ইউনাইটেড নেশ্যন জেনেৰেল এচেম্বলিয়ে ইউনাইটেড নেশ্যনৰ মেম্বাৰশ্বিপ স্থগিত কৰিব পাৰে মানে ফৰ এক্সাম্পল যদি ইণ্ডিয়া মেম্বাৰ হয় ইউনাইটেড নেশ্যনৰ য়েছ ইণ্ডিয়া ইজ এ মেম্বাৰ অফ ইউনাইটেড নেশ্যন চ' তেতিয়া কাৰ ৰেক'মেণ্ডেশ্যন কোনে ৰেক'মেণ্ডেশ্যন কৰিলে আমাৰ ইণ্ডিয়াৰ ফৰ এক্সাম্পল ইণ্ডিয়াৰ চিটিজেন মেম্বাৰশ্বিপ ছাছপেণ্ড কৰিব পাৰে টি কাউঞ্চিল ইয়াৰ শুদ্ধ উত্তৰ হ'ব চিকিউৰিটি কাউঞ্চিলৰ পৰামৰ্শ মতে যিকোনো কাণ্ট্ৰি এখনৰ মেম্বাৰশ্বিপ স্থগিত হ'ব পাৰে ইট ইজ ইম্পৰ্টেণ্ট নেক্সট কুৱেশ্যন নেক্সট কুৱেশ্যনটো চাওঁ কুৱেশ্যন নাম্বাৰ থাৰ্টিন হুইচ ইন হুইচ ইয়েৰ ৱাজ ইউ এন অ' এৱাৰ্ডেড ন'বেল প্ৰিচ প্ৰাইজ ইউ এনঅ কেতিয়া ন'বেল প্ৰিচ প্ৰাইজ প্ৰদান কৰা হৈছিলে নাইণ্টিন চেভেণ্টি ফাইভ নাইণ্টিন নাইনটি নাইন টু থাউজেণ্ড ওৱান টু থাউজেণ্ড ছিক্স চ' ইট ইজ ৰাইট অপশ্যন ইজ টু থাউজেণ্ড ওৱান টু থাউজেণ্ড ওৱানক ইউনাইটেড নেশ্যন এজ এ হোল ৱাজ এৱাৰ্ডেড এজ এ টু থাউ এৱাৰ্ডেড এজ এ নবেল প্ৰাইজ ইন টু থাউজেণ্ড ওৱান অ'কে চ' এইটো মনত ৰাখিব আপোনালোকে দুহেজাৰ এক চনত ইউনাইটেড নেশ্যন নেশ্যন অৰ্গেনাইজেশ্যনক নবেল পিজ প্ৰাইজ দিয়া হৈছিলে কুৱেশ্যন নাম্বাৰ ফ'ৰ্টিন হুৱেন ৱাট জনগণৰ মনক ফাৰ্ষ্ট টাং জনগণৰ মনক কেতিয়া প্ৰথমবাৰৰ কাৰণে পৰিৱেশন কৰা হৈছিলে নাইনটিন ইলেভেন নাইনটিন ফৰ্টি চেভেন নাইনটিন ফিফটি নাইনটিন ফিফটি ওৱান চ' হোৱাট ইজ দ্য ৰাইট আনচাৰ লুকিং ফৰ দ্য ফাৰ্ষ্ট কাৰেক্ট আনচাৰ কোনে শুদ্ধ উত্তৰ দিছে য়েছ ডেট ই জনগণৰ মনত প্ৰথমবাৰৰ কাৰণে য়েছ নাইনটিন হাণ্ড্ৰেড ইলেভেনত দিয়া গোৱা হৈছিলে সুভাষ জ্যোতি দাস শুদ্ধ উত্তৰ কেতিয়া আমাৰ বিশেষকৈ ঊনৈছশ এঘাৰ চনৰ আই এন চিৰ যোনটো ছেন যোনটো আমাৰ কলকাতাত হৈছিলে সেই কলকাতা ষ্টেচনত জনগণৰ মনত প্ৰথমবাৰৰ কাৰণে গোৱা হৈছিলে অ'কে অ'কে চ' অপশ্যন এ ইজ দ্য ৰাইট অপশ্যন নেক্সট কুৱেশ্যন নম্বৰ ফিফটিন হুৱেন ৱাজ দ্য মেগনিফিচেণ্ট টাইগাৰ পেন্থেৰা টাইগ্ৰিছ ৱাজ ডেজিগনেটেড এজ এ নেশ্যনেল এনিমেল অফ ইণ্ডিয়া আমাৰ যোনটো টাইগাৰ হয় পেন্থেৰা টাইগ্ৰীজ অ'কে কেতিয়া নেশ্যনেল এনিমেল হিচাপে পেন্থেৰা টাইগ্ৰিছক ঘোষণা কৰা হৈছিলে ভাৰতৰ ৰাষ্ট্ৰীয় প্ৰাণী হিচাপে কেতিয়া ঘোষণা কৰা হৈছিলে নাইণ্টিন ছিক্সটি এইট নাইনটিন চেভেণ্টি টু নাইনটিন চেভেণ্টি থ্ৰী নাইণ্টিন চেভেণ্টি ফ'ৰ চ' দা ৰাইট অপশ্যন ইজ নাইণ্টিন হাণ্ড্ৰেড ছেভেণ্টি থ্ৰীত আমাৰ পেন্থেৰা টাইগছ ভাৰতৰ ৰাষ্ট্ৰীয় প্ৰাণী হিচাপে ঘোষণা কৰা হৈছিলে য়েছ ৰাম ইজ ৰাইট নাইণ্টিন চেভেণ্টি থ্ৰী কুৱেশ্যন নাম্বাৰ ছিক্সটিন হু চেইড দিছ দ্য ষ্টেটমেণ্ট এই ফ্লেগ ইজ নট অ'নলি এ চিম্বল অফ আৱাৰ ইণ্ডিপেণ্ডেঞ্চ বাট অলছ ফ্ৰীডম অফ অল পিপল চ' এই বিবৃতিটো কোনে দিছিলে এখন পতাকা কেৱল আমাৰ স্বাধীনতাৰ প্ৰতীক নহয় সকলো মানুহৰ স্বাধীনতাৰ প্ৰতীক বুলি কোনে কৈছিলে জৱাহৰলাল নেহেৰু মহাত্মা গান্ধী চৰ্দাৰ বল্লভ ভাই পেটেল ডক্তৰ ভীমৰাও আম্বেদকাৰ চ' কোনে কৈছিলে এই ষ্টেটমেণ্টটো কৈছিলে য়েছ অপশ্যন এইট এটি জৱাহৰলাল নেহেৰু জৱাহৰলাল নেহৰুৱে কৈছিলে যে এ ফ্লেগ ইজ নট অ'নলি এ চিম্বল অফ আৱাৰ ইণ্ডিপেণ্ডেঞ্চ বাট অলছ দ্য ফ্ৰীডম অফ অল পিপল অ'কে য়েছ নয়নমণি বৰা কিং চুক পিন টু য়েছ ৰাইট অপশ্যন কুৱেশ্যন নাম্বাৰ ছেভেণ্টিন হোৱাট ইজ দ্য মিন অফ মিনিং অফ মিন মানে মিনিং অফ সুধিছে হোৱাট ইজ দ্য মিনিং অফ হোৱাইট কালাৰ ইউজড ইন দ্য নেচনেল ফ্লেগ আমি ভাৰতৰ জাতীয় পতাকাখনত যোনটো হোৱাইট কালাৰ বগা ৰংটোৱে কি বুজাই ইয়াতে সুধিছে ছেক্ৰিফাইচ ট্ৰুথ এণ্ড পিউৰিটি অফ থটছ প্ৰছপাৰিটি অফ লাইফ নান অফ দ্য এব'ভ চ' কোনটো ইয়াৰ শুদ্ধ উত্তৰ হ'ব চ' য়েছ ইট ইজ ট্ৰুথ এণ্ড পিউৰিটি অফ থটছ মানে সদভাৱনা ৰখা যোনটো কোৱা হয় সদভাৱ সঁচা পিউৰিটি অফ থটছ এই যোনটো হোৱাইট কালাৰ হয় এই হোৱাইট কালাৰ অফ নেশ্যনেল ফ্লেগে নিৰ্দেশ কৰে য়েছ অপশ্যন বি ইজ দ্য ৰাইট অপশ্যন কুৱেশ্যন নম্বৰ এইটিন আণ্ডাৰ হুইচ আৰ্টিকুল ডিট দ্য চুপ্ৰিম কোৰ্ট ডিক্লেয়াৰ ৰাইট টু হোষ্ট দ্য নেশ্যনেল ফ্লেগ এজ এ ফাণ্ডামেণ্টেল ৰাইট চ' কোনটো আৰ্টিকুলত কোৱা কৈছে ছুপ্ৰিম কোৰ্টে যে ৰাইট টু হোষ্ট দ্য নেশ্যনেল ফ্লেগ এজ এ ফাণ্ডামেণ্টেল ৰাইট আমাৰ মৌলিক কৰ্তব্য বুলি কৈছে যে আমি নেশ্যনেল ফ্লেগখন আমি হোষ্ট কৰিব পাৰোঁ সেইটো আমাৰ ফাণ্ডামেণ্টেল ৰাইট বুলি কোনটো আৰ্টিকুলৰ আণ্ডাৰত কৈছিলে উচন অফ টেল ৰিলেটেড হয় আপোনালোকে হয়তো সকলোৱে জানে কোনোবাই যদি পদ্মশ্ৰী লাভ কৰিছে বা ভাৰতৰত লাভ কৰিছে পদ্ম বিভূষণ যি তেওঁ সেই টাইটেলটো তেওঁ নিজে সেই নামৰ আগত টাইটেলটো ব্যৱহাৰ কৰিব নোৱাৰিব চ' তেনেকুৱা ধৰণৰ কনচেপ্ট চ' য়েছ ইট ইজ অপশ্যন এ ডেট ইজ ৰাইট টু হোষ্ট আৱাৰ নেশ্যনেল ফ্লেগ এইটো আৰ্টিকল নাইনটিন ওৱান এৰ আণ্ডাৰত আছে আৰ্টিকুল নাইণ্টিনৰ আণ্ডাৰত ছটা ৰাইটছ আছে মই অলপ আপাছত ডিচকাছ কৰিম সেইটো আপোনালোকক আৰ্টিকুল ফ'ৰ্টিন আমি সকলোৱে জানো আৰু আৰ্টিকল টুৱেণ্টি ওৱানত কি আছে য়েছ কমেণ্ট ছেকশ্যন আপোনালোকে দিব আৰ্টিকুল টুৱেণ্টি ওৱানত কি আছে চাওক ৰাইটটো আৰ্টিকল নাইণ্টিনৰ আণ্ডাৰত আছে ছটা ৰাইটছ ঠিক আছে ছটা ৰাইট আমাৰ আছিলে ভাৰতীয় সংবিধানত কোনকেইটা ছটা ৰাইটছ স্পীচ এণ্ড এক্সপ্ৰেচন কথা কোৱা আৰু অভিব্যক্তি ব্যক্ত কৰা সমাৱেশৰ অধিকাৰ এচেম্বলি ৰাইট টু এচেম্বলি আমি গুড গুড হ'ব পাৰোঁ ৰাইট টু এছ'চিয়েচন কোনোবা সংস্থা এটা আমি গঠন কৰিব পাৰোঁ মুভমেণ্ট কৰিব পাৰোঁ ৰেচিডেন্স প্ৰফেশ্যনছ অ'কে এইখিনি আমাৰ আৰ্টিকুল নাইনটিনৰ আণ্ডাৰত ছটা ৰাইটছ আছিলে এই আৰ্টিকুল নাইণ্টিন লগত আমি ওৱান এ টো যদি যোগ দিওঁ তেতিয়াহ'লে হ'ব আমাৰ আমাৰ নেশ্যনেল ফ্লেগখন আমি হোষ্ট কৰিব পাৰোঁ ঠিক আছে ৰাইট টু আমাৰ ৰাইট টু লাইফ এণ্ড পাৰ্চনেল লিবাৰ্টি আছিলে আৰ্টিকল টুৱেণ্টি ওৱানৰ আণ্ডাৰত আৰু টুৱেণ্টি ওৱানৰ এ আণ্ডাৰত আছিলে ৰাইট টু এলিমেণ্টেৰী এডুকেশ্যন আমি সকলোৱে জানো আৰু আৰ্টিকল টুৱেণ্টি টুটো কাৰ লগত আছিলে কিছুমান ক্ষেত্ৰত গ্ৰেপ্তাৰ হোৱা ব্যক্তিসকলৰ সুৰক্ষাৰ কাৰণে কিছুমান প্ৰভিডান আছে চ' সেইখিনি আৰ্টিকুল টুৱেণ্টি টুত আছে ৰাইট য়েছে নেক্সট আহিলোঁ অ'কে নেক্সট আহিলোঁ কুৱেশ্যন নাম্বাৰ নাইণ্টিন হুইচ ইজ হোৱাট ইজ দ্য নেশ্যনেল মনুমেণ্ট অফ ইণ্ডিয়া ভাৰতৰ ৰাষ্ট্ৰীয় স্মৃতিস্তম্ভ কি হয় সুধিছে ওকে ছাড় মিনার রেড ফর ইন্ডিয়া গেট গেটৱে অফ ইন্ডিয়া চ হাত উইল বি দ্য রাইট আনসার ইয়েস ইট ইজ ইট ইজ ইন্ডিয়া গেট ইন্ডিয়া গেট হৈছে ভারতের রাষ্ট্রীয় স্মৃতিস্তম্ভ বা ন্যাশনাল মনুমেন্ট অফ ইন্ডিয়া অকে চ এইটো ওয়ার মেমোরিয়াল হয় আৰু এইটো বনয় হৈছিলে কনস্ট্রাকশন স্টার্ট করেছিল দশ ফেব্রুয়ারি টু এই কনস্ট্রাকশন কমপ্লিট হৈছিলে নাইনটিন টুৱেল্ভ ফেব্ৰুৱাৰীত ক'ত আছে নিউ দেলহিত আছে কোনে আৰ্কিটেকচাৰেল ষ্টাইল কোনে বিশেষকৈ কৰিছিলে ইট ইজ টিৰিম্ফল আৰ্ট আৰ্কিটেকচাৰেল ষ্টাইল হয় এইটো আৰু ডিজাইনাৰ আছিলে লুইটেনছ অ'কে এইখিনি মনত ৰাখিব ইম্পৰ্টেণ্ট হয় ৰিলেটেড টু ইয়াৰ ইণ্ডিয়া গেট নেক্সট কুৱেশ্যন টু হোৱাট ইজ দ্য নেশ্যনেল ৰেপটাইল অফ ইণ্ডিয়া ভাৰতৰ ৰাষ্ট্ৰীয় হৰিষ্টিত কি হয় সুধিছে চ' ক্ৰক'ডাইল আৰ্ট হোৱাৰ লিজাৰ্ড কিং কব্ৰা চ' কোনটো শুদ্ধ হ'ব ইয়াতে হৈছে আমাৰ ৰাষ্ট্ৰীয় নেচনেল কাৰেঞ্চি অফ ইণ্ডিয়া আমাৰ নেশ্যনেল কাৰেঞ্চিটো কি হয় চ' এইটো সকলোৱে পাৰিব আৰ ৰুপি পেচা ইণ্ডিয়ান ৰুপি ডলাৰ ডলাৰটো অভিয়াছলি নহয় কি হ'ব ৰুপি ৰাইট অপশ্যন চি ইজ ৰাইট অপশ্যন অ'কে নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি টু হোৱাট ইজ দ্য নেচনেল কেলেণ্ডাৰ অৱ ইণ্ডিয়া আমাৰ নেশ্যনেল কেলেণ্ডাৰখন কি সুধিছে দা সাদ বাহন দ্য মৌৰ্য দ্য হিন্দু দ্য চাকা চ' শুদ্ধ উত্তৰটো হ'ব য়েছ কুৱেশ্যন নাম্বাৰ টুৱেণ্টি টু দেট ইজ চাকা চাকা ইজ দ্য ৰাইট অপশ্যন দ্য নেচনেল কেলেণ্ডাৰ অৱ ইণ্ডিয়া অ'কে ছ' ইণ্ডিয়ান নেশ্যনেল কেলেণ্ডাৰ ছাকা ইৰা বুলি যাক কোৱা হয় অ'কে চাকা কেলেণ্ডাৰ নাই নাইনটিন ফিফটি চেভেনত ইণ্ট্ৰডিউছ কৰা হৈছিলে অ'কে আৰু কোনে এইখন বিশেষকৈ কোনে ইণ্ট্ৰডিউচ কৰিছিলে প্ৰথমতে চালি বান্ধানাই এইটো মনত ৰাখিব নামটো ফ্ৰম চাদবাহানা ডাইনেষ্টি অ'কে চ' চাকা কেলেণ্ডাৰ ডেট ইজ থ্ৰী ছিক্সটি ফাইভ ডেইজ এণ্ড টুৱেলভ মান্থ বুলি কনচিডাৰ কৰা হয় কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰী জনগণ মন ৱাজ অৰিজিনেলি কম্প'জ ইন জনগণা মন অৰিজিনেলি কেতিয়া গোৱা কোনটো ভাষাত প্ৰথমতে কম্প'জ কৰা হৈছিলে গুজৰাটী হিন্দী বেংগলী মাৰাঠী য়েছ ইট ইজ বেংগলী বেংগলী ভাষাত প্ৰথমতে ৰবীন্দ্ৰনাথ টেগৰ্জীয়ে লিখিছিলে চ' অপশ্যন আমাৰ বেংগলী উত্তৰটো শুদ্ধ হ'ব নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ হাউ মেনী এছিয়েটিক লায়নছ আৰ দেয়াৰ ইন দ্য ষ্টেট এমব্লেম অফ ইণ্ডিয়া আমাৰ কেইটা এছিয়েটিক লায়ন আছে কেইটা লায়ন আছে আমাৰ ষ্টেট এমব্লেম ইয়াতে কেইটা লায়নছ আছে তিনিটা চাৰিটা পাঁচটা দুটা য়েছ আমাৰ কেইটা আছে য়েছ ইট ইজ চাৰিটা আছে অপশ্যন বি চাৰিটা ইয়াৰ শুদ্ধ উত্তৰ হ'ব তিনিটা আমি দেখা পাওঁ এটা পাছফালে থাকে যিহেতু ঢাক খাই থাকে কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভ নেশ্যনেল ভেজিটেবল অফ ইণ্ডিয়া নেশ্যনেল ভেজিটেবল অফ ইণ্ডিয়া কোনটো পামকিন বিটাৰগড পটেটো টমেট' চ' ইট ইজ সোৱাদ নেশ্যনেল ভেজিটেবল এইটো বিশেষকৈ হট ৱেডাৰত বেছিকৈ গ্ৰ' কৰা হয় ৱেডাৰ আমাৰ হট লাগে সকলোৱে গ্ৰ' কৰিব পাৰে আৰু ইজিলি এইটো গ্ৰ' হয় সেইকাৰণে এইটো কোৱা হয় ভেজিটেবলছ অফ প'ৰ বুলি কোৱা হয় ৰাইট ভেজিটেবল অফ প'ৰ বুলিও কোৱা হয় এইটো মানে দুখীয়া মানুহে খায় বুলি কয় আৰু কিন্তু যিকেই নহওক চবেই খাই পামকিনটো ৰাইট কাৰণ এইটো সহজে গ্ৰ' হয় ইট ইজ এভেইলেবল আৰু বহুত কোৱান্তিটিত এইটো গ্ৰ' হয় ছ' ইট ইজ হোৱাট পামকিন ৰাইট কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ছিক্স নেশ্যনেল কেলেণ্ডাৰ অফ ইণ্ডিয়া এগেইন এইটো ৰিপিট হ'ল চ' ইট ইজ অপশ্যন ডি চাকা কেলেণ্ডাৰ কুৱেশ্যন নম্বৰ টুৱেণ্টি চেভেন ইন হুইচ অলিম্পিক গেমছ ইণ্ডিয়ান হকী টীম অ'ন গ'ল্ড মেডেল ইণ্ডিয়ান হকী টীম কোনটো কোনখন অলিম্পিক গেমছত গ'ল্ড জিকিছিলে সোণৰ পদক লাভ কৰিছিলে কোনটো অলিম্পিক গেমছত নাইন্থ অলিম্পিক গেম টেনথ ইলেভেন নে টুৱেলভ অলিম্পিক গেম ৰঙালাও য়েছ য়েছ আমাৰ এইটো কি হ'ব অপশ্যন এ হ'ব ডেট ইজ নাইনথ নম্বৰখন অলিম্পিক গেমছত ইণ্ডিয়ান হকী টীমে গ'ল্ড জিকিছিলে সোণত পদক লাভ কৰিছিলে কেতিয়া হৈছিলে নাইনটিন হাণ্ড্ৰেড টুৱেণ্টি এইটত নাইনটিন হাণ্ড্ৰেড টুৱেণ্টি এইটত ইণ্ডিয়ান হকী টীমে গ'ল্ড মেডেল লাভ কৰিছিলে এমষ্টাৰডামত হৈছিলে নেডাৰলেণ্ড অ'কে ফৰ্টি ছিক্সখন কাণ্ট্ৰীয়ে পাৰ্টিচিপেট কৰিছিলে তাতে আৰু ইণ্ডিয়াই এটা গ'ল্ড জিকিছিলে হকীত য়েছ নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি এইট হোৱাট ডু দ্য ফাইভ ৰিংছ অন দ্য অলিম্পিক চিম্বল ৰিপ্ৰেজেণ্ট অলিম্পিক চিম্বলৰ যে পাঁচটা আমাৰ ৰিং আছে সেই পাঁচটা ৰিঙে কি ৰিপ্ৰেজেণ্ট কৰে ফাইভ অ'চিয়েন ফাইভ কণ্টিনেণ্ট ফাইভ প্লেনেট নে ফাইভ গ্ৰীক গডছ পাঁচখন মহাসাগৰ পাঁচখন মহাদেশ পাঁচটা গ্ৰহ আৰু গ্ৰীক গডছ চকাক নিৰ্দেশ কৰে আমাৰ অলিম্পিক চিম্বলটোৱে য়েছ ইট ইজ হোৱাট ইট ইজ অপশ্যন বিট ইজ ফাইভ কণ্টিনেণ্ট অকে পাঁচখন মহাদেশক বিশেষকৈ ৰিপ্ৰেজেণ্ট কৰে আমাৰ পাঁচটা ৰিং ইন অলিম্পিক চিম্বল অকে চ' পাঁচটা পাঁচখন কণ্টিনেণ্ট কোনকেইখন ইউৰোপ এছিয়া আফ্ৰিকা আমেৰিকা এণ্ড অশ্বেনিয়া ঠিক আছে য়েছ নেক্সট কুৱেশ্যন নাম্বাৰ টুৱেণ্টি নাইন অলিম্পিক গেমছ ৱেৰ হেল্ড ইন এনচিয়েণ্ট গ্ৰীছ ইন দ্য অনাৰ অফ গ্ৰীক গড চ' প্ৰথমতে আমাৰ অলিম্পিক গেম কোনজন গ্ৰীক গড গ্ৰীক ভগৱানক অনাৰ সন্মান জনাবৰ কাৰণে এই অলিম্পিক গে'ল খেলা গেমছটো খেলা হৈছিলে জিউচ ইউৰেনাছ এপ'লো জুপিটাৰ চ' ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব ইট ইজ অপশ্যন এই ডেট ইজ গ্ৰীক গড হয় সেইকাৰণে অলিম্পিক গেমছ এনচিয়েণ্ট গ্ৰীচত প্ৰথমতে খেলা হৈছিলে য়েছ চ' গ্ৰীক গড জিউচক এইটো সন্মান জনাবৰ কাৰণে ৰাইট গ্ৰীচত নেক্সট কুৱেশ্যন নাম্বাৰ থাৰ্টি দ্য ফাইভ ৰিং অফ অলিম্পিক চিম্বলছ আৰ ইন ফাইভ ডিফাৰেণ্ট কালাৰ্ছ ৰাইট চ' অলিম্পিক চিম্বলটো কেনেকুৱা হয় আমাৰ পাঁচটা ডিফাৰেণ্ট কালাৰ হয় ৰাইট ৰেড গ্ৰীণ য়েল্ল' ব্লু এণ্ড বাকী বাকীটো কি যোনটো থাকি গ'ল ইণ্ডিগ' ভায়লেট অৰেঞ্জ ব্লেক চকোনটো আমাৰ শুদ্ধ হ'ব য়েছ আপোনালোকে এইটো অলিম্পিক চিম্বলটো দেখিছে ইয়াতে পাঁচ পাঁচটা ৰিং আছে আৰু পাঁচটা ৰিঙে পাঁচখন কণ্টিনেণ্টক ৰিপ্ৰেজেণ্ট কৰে চ' ইয়াতে কি আছে ৰেড গ্ৰীণ য়েল্লো ব্লু এণ্ড নেক্সটটো কি হ'ব ব্লেক য়েছ ইট ইজ অপশ্যন ডি হ'ব ব্লেক ইজ দ্য ৰাইট অপশ্যন অ'কে চ' ব্লেকখনে আফ্ৰিকাক বুজায় ই ৰাইট চ' ব্লেক ৰিং আফ্ৰিকাক বুজায় ব্লু ৰিংটোৱে ইউৰোপক বুজাব ইয়েল্লৱে এছিয়াক বুজাব ৰেড ৰিঙে আমেৰিকাক বুজাব আৰু গ্ৰীণ গ্ৰীণে অ'চেনিয়াক বুজাব এছিয়াক য়েল্ল' ৰিংটোৱে বুজায় সেইটো আপোনালোকে মনত ৰাখি থ'ব কুৱেশ্যন নাম্বাৰ থাৰ্টি ওৱান হুৱেৰ আৰ দ্য হেড কোৱাৰ্টাৰ অৱ দ্য ইণ্টাৰনেশ্যনেল অলিম্পিক কমিটি ল'কেটেড ইণ্টাৰনেশ্যনেল অলিম্পিক কমিটিৰ হেড কোৱাৰ্টাৰ ক'ত আছে চ' ইণ্টাৰনেশ্যনেল অলিম্পিক কমিটীৰ ক'ত আছে বিশেষকৈ ছুইজাৰলেণ্ডত আছে অপশ্যন এ লে ছুইজাৰলেণ্ড অপশ্যন এ ইজ দ্য ৰাইট অপশ্যন কুৱেশ্যন নাম্বাৰ থাৰ্টি ওৱানৰ এ টো আমাৰ শুদ্ধ য়েছ হিৰণ্য ইজ ৰাইট সঞ্জয় ৰূপম মনিছ অ'কে চ' ডেট ইজ আই অ' চি ডেট ইজ ইট ইজ এ নন গভৰ্ণমেণ্টেল স্পৰ্ট অৰ্গেনাইজেশ্যন মনত ৰাখিব ছুইজাৰলেণ্ডত আছে অ'কে আৰু ফাউণ্ডেড বাই ইট ইজ ফাউণ্ডেড ইন এইটিন হাণ্ড্ৰেড নাইণ্টি ফ'ৰ সেইটো মনত ৰাখি থ'ব আপোনালোকে ডেট ইজ ইণ্টাৰনেশ্যনেল অলিম্পিক কমিটি ৰাইট নেক্সট কুৱেশ্যন নাম্বাৰ থাৰ্টি টু হোৱাট ডাছ দ্য অলিম্পিক মট' এইকেইটা শব্দই কি কৈছে চাইটিয়াছ অল্টিয়াছ নে ফৰটিয়াছ চ' এইকেইটা শব্দই কি মিনিংটো কি হয় অলিম্পিক মট'

দ্য গ'ল্ড মেডেল উইনিং ইণ্ডিয়ান হকী টিম চ' মেজৰ ধ্যানচন্দ কেপটেইন গ'ল্ড মেডেল কোনটো অলিম্পিক গেমছত জিকিছিলে কৈছে নাইণ্টিন ফিফটি ছিক্স মেলবৰ্ণ নাইণ্টিন ফ'ৰ্টি এইট লণ্ডন এমষ্টাৰডাম নাইণ্টিন থাৰ্টি ছিক্স বাৰ্লিন চ' কুৱেশ্যন নাম্বাৰ থাৰ্টি থ্ৰী য়েছ ইট ইজ অপশ্যন ডি বাৰ্লিন নাইনটিন থাৰ্টি ছিক্স ৰাইট নেক্সট কুৱেশ্যন নাম্বাৰ থাৰ্টি ফ'ৰ হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান উইমেন টু এভাৰ উইন অলিম্পিক গেম কোনটো হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান উইমেন কোনজন প্ৰথমগৰাকী মহিলা যোনে অলিম্পিক গেম জিকিছিলে প্ৰথমবাৰৰ কাৰণে কৰ্ণামালেশ্বৰী গীতা ফগট নে নান অৱ দী

फ्रांस इटाली बेजिंग नान ऑफ दिस द राइट ऑप्शन टू हम बेजिंग चाइना ऑप्शन सी ओके सो थार्टी वन जुलई टू थाउजेंड येस इट इज बेजिंग चाइना बेजिंग वास सिलेक्टेड एज ए होस्ट सिटी ऑफ टू थाउजेंड ट्वेंटी टू ओलिम्पीक् आफ्टर बीटिंग एलमेटी बाई फोर बुथ्स इन थार्टी वन जुलई टू थाउजेंड फिफ्टीन एट वन ट्वेंटी एट आई ओ सी सेन इन মালয়েছিয়া চ' হোষ্ট কৰিছে বেইজিং চাইনাই হোষ্ট কৰিব আৰু দুহেজাৰ বাইছ চনৰ উইণ্টাৰ অলিম্পিক অ'কে থাৰ্টি হু ইজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান টু উইন এন ইণ্ডিভিজুৱেল গ'ল্ড মেডেল এট অলিম্পিক প্ৰথমগৰাকী ইণ্ডিয়ান যোনে স্বৰ্ণ পদক লাভ কৰিছিলে প্ৰথম ভাৰতীয় কোন হয় অলিম্পিকত মেডেল লাভ কৰা ধ্যানচন্দ অভিনৱ বিন্দ্ৰা বিজেন্দৰ সিং নান অভ দি চাব মনত ৰাখিব ইয়াতে ইণ্ডিভিজুৱেল গল্ড মেডেলৰ কথা কৈছে গ্ৰুপত সোধা নাই ইণ্ডিভিজুৱেল গল্ড মেডেল কি হবছ ইট ইজ অভিনৱ বৃন্দা বি উত্তৰটো যিসকলে দিছে শুদ্ধ হৈছে ইট ইজ অভিনৱ বৃন্দা যোনে ইণ্ডিভিজুৱেল গ'ল্ড গ'ল্ড মেডেল জিকিছিলে অলিম্পিক গেমছত কোনটো খেলৰ কাৰণে জিকিছিলে কমেণ্ট ছেকশ্যনত ক'ব আপোনালোকে কোনটো খেলত তেখেতে পাৰ্টিচিপেট কৰিছিলে অভিনৱ বিন্দ্ৰা নেক্সট কুৱেশ্যন নাম্বাৰ থাৰ্টি চেভেন ইন হুইচ য়েৰ ইণ্ডিয়া অ'ন ফাৰ্ষ্ট গ'ল্ড মেডেল ইন হকী চ' হকীত প্ৰথমবাৰৰ কাৰণে গ'ল্ড মেডেল লাভ কৰা কোন হয় সুধিছে ইণ্ডিয়াই ইন হুইচেয়েৰ ইণ্ডিয়া অ'ন ফাৰ্ষ্ট গ'ল্ড মেডেল ইন হকী ইণ্ডিয়াই প্ৰথমবাৰ হকীত কেতিয়া গ'ল্ড মেডেল জিকিছিলে অলৰেডি ডিছকাছ কৰিছোঁ এইটো নাইনটিন টুৱেণ্টি এইট নাইনটিন ফিফটি এইট নাইনটিন ফ'ৰ্টি টুৱেণ্টি ফ'ৰ নান অফ দিছ চ' শুদ্ধ উত্তৰটো হ'ব নাইণ্টিন টুৱেণ্টি এইটত জিকিছিলে নাইণ্টিন টুৱেণ্টি এইট ইণ্ডিয়ান নেশ্যনেল ফিল্ড হকী টীম মাজ ফাৰ্ষ্ট নন ইউৰোপীয়ান টীম টু বি পাৰ্ট ইণ্টাৰনেশ্যনেল হকী ফেডাৰেচন এণ্ড ইন নাইনটিন টুৱেণ্টি এইট দ্য টীম অ'ন দ্য ফাৰ্ষ্ট অলিম্পিক গ'ল্ড মেডেল

লেষ্ট লিটাৰেচাৰী সাক্ষৰতাৰ হাৰ ক'ত সকলোতকৈ কম সুধিছে ইণ্ডিয়াৰ একৰ্ডিং টু টু থাউজেণ্ড ইলেভেন চেন্সাছৰ মতে য়েছ ইট ইজ অপশ্যন ডি বিহাৰ বিহাৰত সাক্ষৰতাৰ হাৰ সকলোতকৈ কম হয় অ'কে নেক্সট আহিলো কুৱেশ্যন নাম্বাৰ থাৰ্টি ওৱান লালা লাজপত ৰায় ইজ দ্য অথৰ অৱ দ্য বুক লালা ৰাজপট ৰায়ে কোনখন তলৰ কিতাপ লিখিছিলে ইণ্ডিয়া ডিভাইডেড আন হেপী ইণ্ডিয়া মাডাৰ ইণ্ডিয়া হিন্দ য়েছ থাৰ্টি নাইন কুৱেশ্যন নাম্বাৰ কোনটো হ'ব দেথ ইজ আন হেপী ইণ্ডিয়া য়েছ অপশ্যন বি ইজ দ্য ৰাইট অপশ্যন আনহেপী ইণ্ডিয়া কিতাপখন লিখিছিলে লাল লালা ৰাজপট ৰায় হু ইজ দ্য অথৰ অব দ্য বুক নিউ ইণ্ডিয়া নিউ ইণ্ডিয়া কিতাপখন কোনে লিখিছিলে মানিক বন্দোপাধ্যায় এনি বেচ এণ্ট জন মিল্টন নেণ্ড নান চ'ক কোনটো শুদ্ধ উত্তৰ হ'ব ইণ্ডিয়া কিতাপখন লিখিছিলে এনি বেচেণ্টে অপশ্যন বি ইজ দ্য ৰাইট অপশ্যন এনি বেচেণ্টে লিখিছিলে নিউ ইণ্ডিয়া য়েছ কুৱেশ্যন নম্বৰ ফ'ৰ্টি ওৱান মেংগালোৰ ইজ চিফ প'ৰ্ট চিটি অফ দ্য ইণ্ডিয়ান ষ্টেট অফ মেংগালোৰ ভেৰি ইম্পৰ্টেণ্টেই এইটো মেংগালোৰ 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 আমাৰ ইণ্ডিয়ান ষ্টেট কোনখন ইণ্ডিয়ান ষ্টেটৰ চিফ প'ৰ্ট চিটি হয় প'ৰ্ট চিটি মানে আপোনালোকে বুজি পাইছে য'ত বন্দৰ থাকে ৰাইট বন্দৰগা বুলি যাক কোৱা হয় চি প'ৰ্ট চিটিক মেংগালোৰ কোনখন ষ্টেটৰ প'ৰ্ট চিটি হয় যে মহাৰাষ্ট্ৰ তামিলনাডু কৰ্ণাটক কেৰেলা ছ' কিন্তু শুদ্ধ হ'ব শুদ্ধ উত্তৰ হ'ব য়েছ চিট ইজ কৰ্ণাটক কোনে শুদ্ধ উত্তৰ দিছে বহনিশ ৰাজন সঞ্জয় অ'কে ৰূপম অ'কে চ' কৰ্ণাটক ইজ দ্য ৰাইট অপশ্যন য়েছ নেক্সট কুৱেশ্যন নম্বৰ টু হুইচ প'ৰ্ট ইজ নৌন এল অফ অল পৰ্ট জুৱেল কোনটো প'ৰ্টক কোৱা হয় পেৰাদ্বীপ প'ৰ্ট পৰ্ট ব্লেয়াৰ বিশাখাপট্টন চোনটো শুদ্ধ উত্তৰ হ'ব য়েছ ইট ইজ বিশটনম ৰাইট বিশাখাপাটনমক কোৱা হয় জুৱেল অফ অল পৰ্ট জুৱেল অফ অল পৰ্টছ অ'কে কুৱেশ্যন নাম্বাৰ ফ'ৰ্টি থ্ৰী হুইচ ইজ দ্য চাউদাৰ্ণ ম'ষ্ট প'ৰ্ট ইন ইণ্ডিয়া চাউদাৰ্ণ মষ্ট পৰ্ট সকলোতকৈ মানে চাউদাৰ্ণ মানে দক্ষিণৰ ফালে থকা একেবাৰে দক্ষিণৰ ফালে থকা আমাৰ পৰ্টটো কোনটো হয় সুধিছে ইম্পৰ্টেণ্ট য়েছ ইট ইজ অপশ্যন এ অপশ্যন এ ইজ দ্য ৰাইট অপশ্যন এইটো আপোনালোকে ডায়গ্ৰামত চাই লওক ইয়াতে চাওক ডিচ ওৱান সকলোতকৈ ছাউদাৰ্ণ ম'ষ্ট প প'ৰ্ট হয় এইটো ঠিক আছে এইটো কলকাতা প'ৰ্ট পাৰাদ্বীপ প'ৰ্ট এইটো দেখিছে আপোনালোকে বিশাখাপট্টনম দিছ ওৱান ইন্নোৰ প্লট ডিছ ওৱান আৰু কুচি বাংগালুৰু কৰ্ণাটক মৰমগাঁও প'ৰ্ট ট্ৰাষ্ট দেন মুম্বাই প'ৰ্ট কান্দেলা প'ৰ্ট গুজৰাট অ'কে চ' ডিজ আৰ ইম্পৰ্টেণ্ট সুধি দিব পাৰে কেতিয়াবা প'ৰ্টসমূহৰ পৰা আৰু সুধিছে আগতে প্ৰশ্নত কুৱেশ্যন নম্বৰ ছেভেনটি চেভেন বিজিয়েষ্ট প'ৰ্ট অফ ইণ্ডিয়ান অ'চেন ইণ্ডিয়ান অ'চনখন কোনখন আছিলে অ'কে ইণ্ডিয়ান অ'চেনৰ আমাৰ সকলোতকৈ দিছ ওৱান ইণ্ডিয়ান অ'চেনৰ সকলোতকৈ বিজিয়েষ্ট প'ৰ্ট কোনটো হয় দেলহি প'ৰ্ট মুম্বাই প'ৰ্ট চেন্নাই প'ৰ্ট প'ৰ্ট অফ ছিংগাপুৰ ছ' শুদ্ধ শুদ্ধ উত্তৰটো হ'ব ইট ইজ প'ৰ্ট অফ ছিংগাপুৰ অ'কে প'ৰ্ট অফ ছিংগাপুৰ আমাৰ ইণ্ডিয়ান মিছনৰ সকলোতকৈ বিজিয়েষ্ট প'ৰ্ট হয় প'ৰ্ট অফ ছিংগাপুৰ কুৱেশ্যন নম্বৰ ফৰ্টি ওৱান ইনী প'ৰ্ট অলছ' নৌনেজ ইনী প'ৰ্টত আৰু কি বুলি কোৱা হয় আন্না প'ৰ্ট কামৰাজাৰ প'ৰ্ট মাদ্ৰাছ প'ৰ্ট চাউথ প'ৰ্ট চ' ৰাইট অপশ্যনটো হ'ব অপশ্যন কামাৰাজাৰ পৰ্ট অকে অপশ্যন বিকে বি উত্তৰটো ইয়াতে শুদ্ধ হ'ব কুৱেশ্যন নাম্বাৰ ফৰ্টি চিক্স হুইচ ইজ দ্য নিউৱেষ্ট পৰ্ট ইন ইণ্ডিয়া নিউৱেষ্ট পৰ্টটো কিয় কান্দালা পৰ্ট পৰ্ট ব্লেয়াৰ ইনী পৰ্ট পাৰাদ্বীপ পৰ্ট য়েছ ইট ইজ পৰ্ট ব্লেয়াৰ ৰাইট অপশ্যন আমাৰ কি হ'ব বিটো শুদ্ধ হ'ব পৰ্ট ব্লেয়াৰ অপচন কুৱেশ্যন নম্বৰ ফ'ৰ্টি ছিক্সৰ অপচন হ'ব বি টো ইয়াতে এ বি চি টো দিবৰ কাৰণে মোৰ থাকি গ'ল আপোনালোকে এজিউম কৰি ল'ব অ'কে এ বি চি ডি অলপ জল্ডা জল্ডি হ'ল কাৰণে কুৱেশ্যন নাম্বাৰ ফৰ্টি চেভেন হুইচ অফ দ্য ফলয়িং মেজাৰ চি প'ৰ্টছ হেণ্ডেল দ্য লাৰ্জেষ্ট ভলিউম অফ আৱাৰ ফৰেইন ট্ৰেড কলকাতা বিশাখাপাটনাম মৰ্মুগাও দেন বম্বে চ' ইয়াতে শুদ্ধ উত্তৰটো কি হ'ব হুইচ অফ দ্য ফলয়িং মেজৰ চি প'ৰ্টছ হেণ্ডেল দ্য লাৰ্জেষ্ট ভলিউম অফ ফৰেন ট্ৰেড সকলোতকৈ বিদেশী ফৰেন ট্ৰেড বাণিজ্য হয় বিদেশী বাণিজ্য হয় কোনটো প'ৰ্টত দিট ইজ বম্বে বম্বেত সকলোতকৈ বেছি চি প'ৰ্টছ সকলোতকৈ লাৰ্জেষ্ট ভলিউম অফ ফৰেন ট্ৰেড হয় অ'কে নেক্সট কুৱেশ্যন নম্বৰ ফ'ৰ্টি এইট হুইচ অফ দ্য ফলয়িং ইজ নৌন এজ দ্য পেপাৰ গ'ল্ড পেপাৰ গ'ল্ড বুলি কাক কোৱা হয় ইউএস ডলার পাউন্ড ডিমান্ড ড্রাফট স্পেশাল ড্রয়িং রাইট সুন্দর ইকনমিক্স রিলেটেড টু ইয়োর এনভারমেন্টাল কি কয়ে আছো মানে ইন্ডিয়ান ইকনমি কেশন হয় ইন্ডিয়ান ইকনমি কোয়েশন হয় এনভাইরমেন্টের কুয়েশন হয় সরি সো ইন্ডিয়ান ইকনমি লগত রিলেটেড হয় পেপার গোল কাক কোয়া হয় স্পেশাল ড্রয়িং রাইটস মানে সিম্পলি এস বুলি কয় এছ ডি আৰক কোৱা হয় পেপাৰ গ'ল্ড বুলি ঠিক আছে য়েছ অপশ্যন ডি ইজ দ্য ৰাইট অপশ্যন চ' স্পেচিয়েল ড্ৰয়িং ৰাইট ইজ অলছ' নোন এজ পেপাৰ গ'ল্ড দ্য ভেলু অফ এছ ডি আৰ ইজ বেজ অন দ্য বাস্কেট অফ কি ইণ্টাৰনেশ্যনেল কাৰেঞ্চি ৰিভিউড বাই আই এম এফ ইন এভৰি ফাইভ ইয়েৰ্ছ আৰু এই এছ ডি আৰ ইণ্ট্ৰডিউচ কৰিছিলে নাইনটিন ছিক্সটি নাইনত এইটো মনত ৰাখি থ'ব মই ইয়াতে আপোনালোকক কৈ দিওঁ আমাৰ যিমানখিনি ইউটিউবৰ যিমানখিনি আমি মোক টেজ কৰিলোঁ এই গোটেইখিনি পি ডি এফ ইয়াৰ আমাৰ ফাইভ থাউজেণ্ড এম চি কিউ ছিৰিজৰ আণ্ডাৰত আছে অ'কে আমাৰ এক্সাম ক্ৰিকাৰ এপটো আপোনালোকে ডাউনলোড কৰি এই ফাইভ থাউজেণ্ড এম চি কিউ ক'ৰ্চটোৰ ভিতৰতে আপোনালোকে গোটেইখিনি পি ডি এফ পাই থৈ চাব সকলোখিনি ইউটিউবৰ পি ডি এফ লগতে এক্সট্ৰা আমি বিভিন্ন ধৰণৰ মোক টেজসমূহ তাত এভেইলেবল আছে আপোনালোকে সেইখিনি প্ৰেক্টিচ কৰিব পাৰে নেক্সট কুৱেশ্যন নম্বৰ ফৰ্টি ওৱান হুইচ অফ দ্য ফলিং ইজ দ্য ষ্টেট এনিমেল অফ অৰুণাচল প্ৰদেশ ষ্টেট এনিমেল অফ অৰুণাচল প্ৰদেশ কোনটো হয় গড় ইণ্ডিয়ান স্কুৱেল গাৰ্ল এণ্ড স্পটেড ডিয়াৰ চ' হোৱাট উইল বি দা ৰাইট অপশ্যন য়েছ ইট ইজ অপশ্যন চি ৰাইট আপোনালোকেতো দেখিছে পিকচাৰটো এইটোৱে হৈছে অৰুণাচলৰ ষ্টেট এনিমেল অ'কে

ইয়েস ই সি সি ডি দে অপশন সি ইজ দ্য অপশন আজি আমি ফিফটিটা কুয়েশনালে ডিসকাশ করলো ঠিক আছে আরও কয়েশনস আছে মানে নেক্সট কাইলে ডিসকাশ করি সেইখিনি কয়েশনস ঠিক আছে কাইলে বাকি কুয়েশন কুয়েশন নাম্বার ফিফটি ওয়ানর ডিসকাশ করি আজি ইমান খেয়ে থাকব ওকে ইউ এভরি ওয়ান যা জয়েন করলে আৰু বহুত ইম্পর্টেন্ট জিকে কে কিছু মানে আপনার কারণে কম্পাইল করে আছে আই উইল ডিসকাস অল এটা ডিসকাস কৰিম ওকে সো ডিসকাস কৰিম আজি নহয় আজি অল বহুত দেরি হয়ে গেল সো থ্যাংক ইউ এভরি ওয়ান যী জয়েন করলে আজির এগেইন সকলোৱে ভালকৈ পৰীক্ষাসমূহ দিব প্ৰিপেয়াৰ কৰি থাকিব চি ইউ তুমৰু সঞ্জয় ৰাজন ৰিম্পী শুক্লেশ্বৰ লক্ষ্যজিত ৰাম গুড নাইট গুড নাইট এভৰি ৱান থেংক ইউ এভৰিৱান এণ্ড গড বেষ্টু অল এণ্ড গুড নাইট